হয় হিমাশ্রী, অঙ্কিতা দত্তর এজাহারের কপি আমার হাতত ইতিমধ্যে আহি পড়িছে। আর এই এজাহারখন যেটা ইয়ার প্রতিলিপি, তাত স্পষ্টভাবে উল্লেখ আছে যে দিসপুর আরক্ষী থানাত কালি এই এজাহারখন দাখিল করেছে। দুটা পৃষ্ঠাত যেখানে অভিযোগ আছে সেইখিন মুকলিক লিখিছে। মূল কথাটো হল যে এই গোটেই বিষয়টো কেন্দ্র করে আমি যিমানেই আমি দেখিছো যে প্রদেশ কংগ্রেসের নেতৃত্ব এখনমান পলরিয়া মনোভাব এটা লৈছে, বা যদিও বা কৈছে যে অঙ্কিতার লগত আছো, কিন্তু অঙ্কিতা দত্ত কোরবাত নহয় কোরবাত যেন অকলশরিয়া হয়ে পড়ছে গোটেই বিষয়টো, সেইটো অকনমান দৃষ্টিকটুর ওপর ধরা পড়ছে। এতিয়া কথাটো হল যে রাষ্ট্রীয় মহিলা আয়োগেও গোচরটোর সন্দর্ভত ফালৰ পৰা ইয়াত আরক্ষী সঞ্চালক প্রধানক বিষয়টুক লৈ আগবাড়ি কোৱা হৈছে বা তদন্ত কৰিবলৈ কোৱা হৈছে ধরনের কথা বতরাবর আহিছে। কিন্তু এই মুহূর্তে আমি এটা কথা কবই লাগিব যে শ্রীনিবাস বিভি যিগৰাকী যুব কংগ্রেসের রাষ্ট্রীয় সভাপতি, তেখেতৰ বিৰুদ্ধে এইটো অভিযোগ আছে। আৰু এই মুহূর্তে আমি আৰু এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁক বৈষম্যমূলক মন্তব্য, বিশেষকৈ লিঙ্গ বৈষম্যৰে ভৰা মন্তব্য কৰিছে, তাৰ লগতে তেওঁক অশালীন মন্তব্য কৰিছে, তেওঁক দুৰ্ব্যৱহাৰ কৰিছে, এনেধৰণে যথেষ্টখিনি স্পৰ্শকাতৰ অভিযোগ তেওঁ উত্থাপন কৰিছে। আৰু বিগত ছটা মাহ ধৰি তেওঁ যে এই অভিযোগবোৰ তেওঁ যে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বক জনাই আহিছে, AICCৰ শীৰ্ষ নেতৃত্বক জনাই আহিছে, সেই কথাখিনি তেওঁ টুইটত যি তেওঁ ধুমুহা আনিছিল তাতো উল্লেখ কৰিছিল। এতিয়া মূল কথাটো হৈছে যে ইয়াৰ পাছতো কংগ্ৰেছে গোটেই বিষয়টোক লৈ, বা AICC হওক বা APCC গোটেই বিষয়টোক লৈ তেওঁলোকৰ যিখিনি মন্তব্য, যে কোনোবাই কৈছে যে মই কবলৈ ভাল পোৱা নাই, মাত মাতিবলৈ বিষয়টোত মই ইচ্ছা প্ৰকাশ কৰা নাই, আনহে নালাগে কালি আমি এটা অনুষ্ঠান বাতিল কৰিবলগীয়া হৈছে, তেওঁলোকে অংশগ্ৰহণৰ পৰা তেওঁলোকে বিৰত থাকিব খোজা কাৰণে, কাৰণ তেওঁলোক সকলোৱে এই তেওঁলোকৰ অন্তৰ্মহলত যিখিনি হৈ আছে এইখিনি অতি ভয়াবহ। মই এইকাৰণে কৈছোঁ যে ইয়াত যিবোৰ কথা তেওঁ উল্লেখ কৰিছে, তেওঁক সুৰাপান কৰা প্ৰসংগক লৈ তেওঁক কটু মন্তব্য কৰিছে, সুৰাপান কৰি এনেধৰণৰ কথা বতৰা কয় নেকি, সকলো সময়তে সুৰাপান কৰি থাকে নেকি, এনেধৰণৰ কথা বতৰাবোৰ, এই লৰকী ঐ ছোৱালী এনেধৰণৰ কথা বতৰাবোৰ, যিটো অৱজ্ঞা বা তেওঁ তুচ্ছাৰ্থক ব্যৱহাৰ কৰা কথাখিনি পৰিলক্ষিত হৈছে। গতিকে এই যিখন এজাহাৰ দাখিল কৰিছে অংকিতা দত্ত, ইয়াৰ পাছত AICCৰ শীৰ্ষ নেতৃত্বই হওক বা APCCৰ নেতৃত্বই হওক, তেওঁলোকে কেনেধৰণৰ প্ৰতিক্ৰিয়া দিয়ে সেইটো স্বাভাৱিকতে চাবলগীয়া হ'ব। কাৰণ অংকিতা দত্তই সেইদিনা কৈছে যে ভূপেন বৰা APCCৰ সভাপতি তেওঁৰ মেণ্টৰ বুলি কৈছে, আৰু সেই মেণ্টৰ বুলি কোৱাৰ পাছত তেওঁ এখন এজাহাৰ দাখিল কৰিছে। 18 তাৰিখে লগ ধৰিছে, 19 তাৰিখে সন্ধিয়া বা নিশাৰ ভাগত তেখেতে এইখন এজাহাৰ দাখিল কৰিছে। গতিকে যুৱ নেত্ৰীগৰাকীৰ এই অভিযোগ বৰ চিন্তনীয়। যদিহে তেওঁ সমান্তৰালভাৱে এটা কথাও আপুনি নিশ্চয় জানে বা আমাৰ সদাশয় দৰ্শকসকলেও জানে যে এই গোটেই বিষয়টোৰ সন্দৰ্ভত যেতিয়া অংকিতা দত্তই টুইটাৰত গোটেই কথাবোৰ বিস্ফোৰক আকাৰত লিখিছিল, তেতিয়াই তাৰ পৰৱৰ্তী সময়ত শ্ৰীনিবাস বিভিয়ে এখন তেওঁলৈ মানহানিৰ, তেওঁৰ বিৰুদ্ধে মানহানিৰ গোচৰো তৰিছে, আৰু যিটো ইতিমধ্যে আমি আমাৰ দৰ্শকসকলক দেখুৱাইছোঁ, তাৰ প্ৰতিলিপিও দেখুৱাইছোঁ। এই কংগ্ৰেছত সংঘাত, যুৱ কংগ্ৰেছত সংঘাত, আৰু কেইবা দুটা ভাগত বিভক্ত হোৱা এই যিখন ছবি, কংগ্ৰেছৰ বৰ্তমানৰ যি অৱস্থা, য'ত আজি ৰাহুল গান্ধী চুৰাটৰ তেওঁ সেই মানহানি গোচৰ য'ত চুৰাটৰ আদালতে তেওঁৰ খাৰিজ কৰিছে আবেদন, সেই সময়ছোৱাত গতিকে তেওঁ বিপদ বঢ়াইছে, সেই সময়ত এই কথাবোৰে আৰু বিপদ বৃদ্ধি কৰিব যেন অনুমান হৈছে। হয়, কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে পৰহিৰ দিনটোত অংকিতা দত্তে কৈছিল যে ভূপেন বৰা তেওঁৰ মেণ্টৰ হয়, কিন্তু এই মুহূৰ্তত ভূপেন বৰাৰ স্থিতি কিছু বিপৰীত দেখিবলৈ পোৱা গৈছে। অংকিতা দত্তৰ বিপক্ষেহে যেন থিয় দিছে ভূপেন বৰাই। নাই, সেইটোৱেই, ইয়াত হাইকমাণ্ড পৰিচালিত দল, হাইকমাণ্ড পৰিচালিত দল, গতিকে হাইকমাণ্ড পৰিচালিত দলত ইয়াত ৰাজ্যিক নেতৃত্বই তেওঁক কিমান লগ দিব পাৰিব এইটো চিন্তনীয়। তাতে তেওঁলোকৰ যি গ্ৰুপ আছে, তেওঁলোকৰ হোৱাটছএপ গ্ৰুপ আছে, বা তেওঁলোকৰ দলৰ য'ত আভ্যন্তৰীণ বিষয়সমূহ তাত চৰ্চা হয়, তাত আপুনিও নিশ্চয় দেখিছে যে ED CBIৰ ৰেইড বা তালাচীৰ পৰা, বা তাত তেওঁ জেৰাৰ সন্মুখীন হোৱাৰ পৰা ৰক্ষা পৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ লগত কথা পাতিছে অংকিতা দত্তই, আৰু তাৰে পৰিপ্ৰেক্ষিতত এই ধৰণৰ পদক্ষেপ লৈ কংগ্ৰেছক আৰু তেওঁ ক্ষতি কৰিব খুজিছে, ক্ষতি সাধন কৰিব খুজিছে, এনেধৰণৰ মন্তব্য, এনেধৰণৰ তেওঁলোকৰ মেইলাৰ ইত্যাদি তেওঁলোকে প্ৰস্তুত কৰি তেওঁলোকে তাত বিয়পাই দিছে। গতিকে ৰাজ্যতে দুটা ভাগত বিভক্ত, যুৱ কংগ্ৰেছীও বা কংগ্ৰেছৰ শিবিৰ, গতিকে AICCৰ নিৰ্দেশমতে যিহেতু তেওঁলোকে কাম কাজ কৰিব লাগিব দলত বৰ্তি থাকিবলৈ হ'লে, গতিকে অংকিতা দত্তৰ এই অভিযোগে কিমান APCCক
APCC বা অঙ্কিতা দত্তৰ অভিযোগৰ পাছত APCC যে তেওঁ লগত থাকিব পাৰিব বা তেওঁৰ হৈ যে মাত মাতিব পাৰিব তাত অকণমান সন্দেহ আছে যদি সম্ভৱ হয় আমি ভূপেন বৰাৰ কথাখিনি দেখুৱাই দিওঁ ভূপেন বৰাইনো কি কৈছে তেতিয়া অন্ততঃ আমি গম পাম যে স্পষ্ট আকাৰত গম পাম যে কি হবলৈ গৈ আছে কংগ্ৰেছৰ ভিতৰ সৰা হয় ৰাজদীপ বাইলুং বৰুৱা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ